কার এই মুহূর্তত অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ লৈছোঁ ডাঙৰ খবৰ। যিসকল মানুহে সেই ভিডিঅ'টোত ক্লিক কৰিছে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাই থাকিব, কিয়নো চৰকাৰী আঁচনিলৈ আহি গ'ল নতুন খবৰ। তো অহা 1 ছেপ্টেম্বৰ তাৰিখৰ পিছত অসমত নতুনকৈ আৰম্ভ হ'ব 3খন আঁচনিৰ আবেদন। তো অহা 1 ছেপ্টেম্বৰ তাৰিখৰ পিছত কোন 3খন আঁচনিৰ আবেদন নতুনকৈ আৰম্ভ হ'ব যদি জানিব বিচাৰে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি আঁচনি 3খনৰ বিষয়ে এতিয়া আমি বিস্তাৰিত জানি লওঁ। তো প্ৰথম আঁচনিখন হ'ল ই শ্ৰম কাৰ্ড লৈ। তো যিসকল মানুহৰ ই শ্ৰম কাৰ্ড আছে সেইসকল মানুহক অসম চৰকাৰে প্ৰদান কৰিব আৰ্থিক সাহায্য। তো ই শ্ৰম কাৰ্ড থকা কোনসকল মানুহে আৰ্থিক সাহায্য লাভ কৰিব এতিয়া আপোনালোকক বিস্তাৰিত জনাই দিছোঁ। তো ইয়াতে কোৱা হৈছে যিসকল মানুহে ই শ্ৰম কাৰ্ড বনাইছে, ই শ্ৰম কাৰ্ড বনোৱাৰ পিছত কোনো দুৰ্ঘটনাজনিত বা এক্সিডেণ্টেল কাৰণত মৃত্যু হৈছে, সেইসমূহ শ্ৰমিকৰ পৰিয়ালে কিন্তু 2 লাখকৈ টকা ই শ্ৰম কাৰ্ডৰ জৰিয়তে লাভ কৰিব। লগতে যিসকল দুখীয়া মানুহে ই শ্ৰম কাৰ্ড বনোৱাৰ পিছত কোনো এক্সিডেণ্টেল কাৰণত শৰীৰৰ কোনো অংগৰ ক্ষয় ক্ষতি হৈছে, সেইসকল মানুহে যদি এইখন আঁচনিত আবেদন কৰে তেন্তে অসম চৰকাৰৰ ফালৰ পৰা লাভ কৰিব 1 লাখকৈ টকা। তো আপোনালোকৰ পৰিয়ালতো যদি এনে কোনো সদস্য আছে ই শ্ৰম কাৰ্ড বনোৱাৰ পিছত কোনো এক্সিডেণ্টেল কাৰণত মৃত্যু হৈছে বা শৰীৰৰ কোনো অংগৰ ক্ষয় ক্ষতি হৈছে তেন্তে এইটো ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব। এইটো ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিলে ইয়াৰ নেক্সট ভিডিঅ'ত আপোনালোকক আবেদন সম্পৰ্কে বিস্তাৰিত জনাই দিম। তেতিয়া আপোনালোকক জনাইছোঁ আজি দ্বিতীয়টো আঁচনি খুবেই গুৰুত্বপূৰ্ণ খবৰ। তেতিয়া আপোনালোকক দ্বিতীয়খন আঁচনিৰ বিষয়ে বিস্তাৰিত জনাই দিছোঁ, অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। তো দ্বিতীয়খন আঁচনি হ'ল মহিলাসকলৰ বাবে। তো যিসকল মহিলাৰ নাম ৰেচন কাৰ্ডত অন্তৰ্ভুক্ত হৈ আছে আৰু ৰেচন কাৰ্ডৰ লগত আধাৰ কাৰ্ড সংযোজন কৰিছে সেইসকল মহিলাৰ বাবে অসম চৰকাৰে নতুনকৈ আৰম্ভ কৰিছে অৰুণোদয় 3.0 আঁচনি। তো যিসকল মহিলাই এতিয়ালৈকে অৰুণোদয় আঁচনিত নিজৰ নামখন অন্তৰ্ভুক্ত কৰিব পৰা নাই সেইসকল মহিলাৰ কাৰণে আহি গ'ল সোণালী সুযোগ। এই সুযোগতেই মহিলাসকলে আবেদন কৰিব পাৰিব অৰুণোদয় 3.0 আঁচনিত। তো অৰুণোদয় 3.0 আঁচনিৰ আবেদন কিন্তু অহা 15 ছেপ্টেম্বৰ তাৰিখৰ পৰা আৰম্ভ হ'ব। তো যিসকল মহিলাই অৰুণোদয় 3.0 আঁচনিত আবেদন কৰিব বিচাৰে সেইসকল মহিলাই ভিডিঅ'টোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি ভিডিঅ'টোৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব। লগতে মোৰ চেনেলত নতুন হ'লে চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব। তেতিয়া আপোনালোকক তৃতীয়খন আঁচনিৰ বিষয়ে বিস্তাৰিত জনাই দিছোঁ। তো তৃতীয়খন আঁচনি হ'ল শিক্ষাৰ্থীসকলৰ বাবে। তো যিসকল শিক্ষাৰ্থীয়ে 1 এপ্ৰিল 2020 চনৰ পৰা আৰম্ভ কৰি 31 মাৰ্চ 2024 চনৰ ভিতৰত উচ্চ শিক্ষাৰ বাবে শিক্ষা ঋণ লৈছিল সেইসকল শিক্ষাৰ্থীক অসম চৰকাৰে প্ৰদান কৰিব আৰ্থিক সাহাৰ্য। তো আপোনালোকৰ ঘৰত যদি উচ্চ শিক্ষাৰ বাবে শিক্ষা ঋণ লোৱা ছাত্ৰ ছাত্ৰী আছে তেন্তে এইটো ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব, কিয়নো আৰ্থিক সাহাৰ্য প্ৰদান কৰাৰ বাবে অহা 5 ছেপ্টেম্বৰ তাৰিখৰ পৰা অসম চৰকাৰে আৰম্ভ কৰিব অনলাইন এপ্লিকেশ্যন। তো যেতিয়াই অনলাইন এপ্লিকেশ্যন আৰম্ভ কৰিব তেতিয়াই কিন্তু আপোনালোকক নতুনকৈ এখন ভিডিঅ' বনাই জনাই দিম। তো অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব। তো আজি ইমানেই, ধন্যবাদ।